নমস্কাৰ বন্ধু সকলক ওয়েলকাম টু ইউটিউব চ্যানেল বন্ধু অকল যিসকল হাতান্তে স্বাস্থ্য বিভাগৰ হওক ডি এছ এছ ডি এম ই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ নন টেকনিকেল ভেকেঞ্চি ইতিমধ্যে গ্ৰেড ফ'ৰ ভেকেঞ্চি ৰিজাল্ট অলপ আগতে দিছিল, লগে লগে কিন্তু হাইড কৰি দিছে, অফিচিয়েলভাৱে হাতান্তে কাম কৰি আছে, সেইবাবে হাইড কৰি দিছে। আৰু সেইবাবে আপোনালোকৰ হাতান্তে আপোনালোকৰ সকলো আপডেট তাৰপিছত জনাই দিম। কিন্তু এ ডি আৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি ইতিমধ্যে ড্ৰাইভাৰ ভেকেঞ্চি এ ডি আৰ গ্ৰেড থ্ৰী 26 হাজাৰ 41টা পষ্টত, তাৰপিছত আপোনালোক আছে স্বাস্থ্য বিভাগৰ ডি এছ এছ গ্ৰেড থ্ৰী টেকনিকেল ভেকেঞ্চি ইতিমধ্যে স্কিল টেষ্ট অনুষ্ঠিত হৈ গৈছে, ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ গৈছে। তাৰপিছত আপোনালোকৰ আছে ডি এম ই গ্ৰেড ফ'ৰ ভেকেঞ্চি, নন টেকনিকেল ভেকেঞ্চি, তাৰপিছত এ পি টি চি আগৰ ভেকেঞ্চি, যিবোৰ ভেকেঞ্চি আছে মোটামুটি অসমত নিবনুৱা হাৰ বহুত বৃদ্ধি পাইছে, মোটামুটি 30 লাখ 36 লাখ হৈছে ইতিমধ্যে মই গম পোৱা মতে। আৰু তেওঁলোকৰ হাতান্তে যিসকলে হাতান্তে 26 হাজাৰ 41টা পষ্টৰ ভিতৰত মোটামুটি পাছ কৰিলে ডাবল ল'ৰা ছোৱালীক মতা হ'ল স্কুল টেষ্ট বা ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ বাবে, আৰু গোটেইখিনি ফেইল কৰিলে, আৰু 13 লাখ+ ল'ৰা ছোৱালী ফেইল কৰিলে। তাৰপিছত গ্ৰেড থ্ৰী টেকনিকেল ভেকেঞ্চি যিটো আছিল স্বাস্থ্য বিভাগৰ, সেইটোত মোটামুটি 6 লাখ+ ল'ৰা ছোৱালী ফেইল কৰিলে। আৰু ফেইল কৰা ল'ৰা ছোৱালীৰ বাবে এইটো ভিডিঅ' বনাইছোঁ, কাৰণ কোনো মন বেয়া কৰিব নালাগে। মুখ্যমন্ত্ৰী ডাঙৰীয়ে ইতিমধ্যে বিশেষ আপডেট দিছে, সেইবাবে আপোনালোকক সৰুকৈ আপডেট দিবলৈ বিচাৰিছোঁ। আৰু এতিয়ালৈকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু অসম চৰকাৰৰ সৰু ডাঙৰ সকলো চাকৰি খবৰ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু জব ৰিলেটেড ভিডিঅ' মোৰ লেটেষ্ট লেটেষ্ট আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। বন্ধুসকল, যিটো সাধাৰণতে আপোনালোকৰ আছে সাধাৰণতে যিটো সাধাৰণতে গ্ৰেড ফ'ৰ ভেকেঞ্চি আপোনালোকৰ ইতিমধ্যে আছে, গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ নন টেকনিকেল ভেকেঞ্চি, এ ডি আৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি, অসম পুলিচৰ ভেকেঞ্চি, ফৰেষ্ট বেটেলিয়নৰ ভেকেঞ্চি, সকলো মিলাই যি লাখ লাখ ল'ৰা ছোৱালী সাধাৰণতে ফেইল কৰিছে তেওঁলোকৰ বাবে মুখ্যমন্ত্ৰী ডাঙৰীয়ে ইতিমধ্যে আপডেট দিছে যে ইয়াৰ পিছত কোনো ধৰণৰ নিযুক্তি বোৰ্ড গঠন কৰি নিদিয়ে অসম চৰকাৰে, কাৰণ 1 লাখ প্ৰতিশ্ৰুতি সম্পূৰ্ণ হোৱাৰ পিছত আৰু নিযুক্তি বোৰ্ড গঠন কৰি নিদিয়ে। 2 মাহ 3 মাহ পিছে পিছে আপোনালোকৰ ইণ্টাৰভিউ সাধাৰণতে অনুষ্ঠিত কৰি থাকিব, নিজৰ নিজৰ ৱেবছাইট বা নিজৰ নিজৰ বিভাগে হাতান্তি কৰিব। স্বাস্থ্য বিভাগৰ যদি তেন্তে ভেকেঞ্চি পূৰণ কৰে, খালী পদসমূহ লগে লগে পূৰণ কৰিব 2 মাহ বা 3 মাহ পিছে পিছে বা 6 মাহ পিছে পিছে, কিন্তু অনুষ্ঠিত হৈ থাকিব। অসম চৰকাৰৰ সকলোবোৰ সাধাৰণতে চাকৰি অনুষ্ঠিত হৈ থাকিব, কিন্তু এনেকৈ সাধাৰণতে আৰু বোৰ্ড গঠন কৰি নিদিয়ে অসম চৰকাৰে বা সাধাৰণতে চাকৰি বোৰ্ড সাধাৰণতে যে চাকৰি পাতিবলৈ বোৰ্ড আৰু সাধাৰণতে প্ৰচেছ চলাবলৈ বোৰ্ড আৰু গঠন কৰি নিদিয়ে। বন্ধু অকল এ ডি আৰ হওক গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি মুকলি হ'ব, স্বাস্থ্য বিভাগত ভেকেঞ্চি ইতিমধ্যে মুকলি হৈছে, এপ্লাই কৰিলে আকৌ মুকলি হ'ব, আৰু অতি সোনকালে এপ্লাই হ'ব আকৌ ইতিমধ্যে মই আপডেট দিছোঁ যোৱাকালি। আৰু আপোনালোকৰ সাধাৰণতে যিটো সাধাৰণতে ফৰেষ্ট বেটেলিয়নতে অসম পুলিচৰ বিবি আছে, সকলোবোৰ সাধাৰণতে নতুন নতুন ভেকেঞ্চি মুকলি হৈ থাকিব, আৰু ডিপাৰ্টমেণ্ট সাধাৰণতে সেইটো বিভাগৰ ডিপাৰ্টমেণ্টে যিটো বিভাগত মুকলি হয় সেইটো বিভাগৰ ডিপাৰ্টমেণ্টে সাধাৰণতে পৰীক্ষামূহ অনুষ্ঠিত কৰিব হেৰি কৰিব, কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়ে ইতিমধ্যে উল্লেখ কৰিছে 2-3 মাহ পিছে পিছে নিজৰ নিজৰ সাধাৰণতে স্বাস্থ্য বিভাগত যদি কৰে স্বাস্থ্য বিভাগৰ সাধাৰণতে নিজৰ নিজৰ সাধাৰণতে কৈ পৰীক্ষামূহ পাতিব, বেলেগক সাধাৰণতে পৰীক্ষাৰ দায়িত্বসমূহ ইয়াৰ পিছত আৰু অসম চৰকাৰে নিদিয়ে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা ইতিমধ্যে আপডেট দিছে। আৰু অনুষ্ঠিত হৈ থাকিব, কাৰণ যিসকলে কৈ আছে যে 1 লাখ প্ৰতিশ্ৰুতি সম্পূৰ্ণ হৈ যোৱাৰ পিছত কোনো ধৰণৰ পৰীক্ষা বা সাধাৰণতে ভেকেঞ্চি নাহে, ভেকেঞ্চিসমূহ আহি থাকিব। বন্ধুসকল, ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়ে উল্লেখ কৰিছে ভেকেঞ্চি পৰীক্ষামূহ চলি থাকিব, আৰু আৰু কোনো ষ্টেটে নহয় তেনেকুৱা যে ভেকেঞ্চি অলপ চাকৰি বেছিকৈ দিয়াৰ পিছত আৰু সকলো বন্ধ হৈ যায় তেনেকুৱা নহয়, আৰু আপোনাৰ খালী পদ খালী হোৱাৰ লগে লগে আপোনাৰ সকলো বিভাগতে খালী হোৱাৰ লগে লগে পূৰণ হ'ব, সেইবোৰ অনুষ্ঠিত হৈ থাকিব, আৰু সকলোবোৰ আপডেট মোৰ চেনেলৰ পৰা পাই থাকিব। মুখ্যমন্ত্ৰী ফালৰ পৰা ইতিমধ্যে আপডেট জনাইছে, সেইখিনি মই আপোনালোকক জনাই দিলোঁ। আৰু ভিডিঅ'টো যদি ভাল পায় লাইক এটা কৰি দিব, চেনেলটো যদি নতুন কৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ইমানখিনি।